কেঞ্চাৰ ৰোগী হোৱাটো মোৰ দুখ নেকি? কেঞ্চাৰ ৰোগী হোৱাৰ বাবেই স্বামীয়ে মোক ত্যাগ কৰিলে, ফেচবুকত এগৰাকী যুৱতীৰ দুখ লগা এটা পোষ্ট। এই যে যুৱতীগৰাকী দেখিছে, এই যুৱতীগৰাকীৰ নাম হৈছে পারবিন সুলতানা। এইগৰাকীৰ স্বামীৰ নাম মাসুম হাসান। দুবছৰ আগলৈকে এওঁলোকৰ আছিল এখন সুখৰ সংসাৰ, কিন্তু কোৱা হয় গৰু চিনি পাবা হালত, মানুহ চিনি পাবা বিপদৰ সময়ত। এই লম্পট স্বামী আৰু তেওঁৰ লগত থাকিব নোৱাৰে, কাৰণ তাই এতিয়া কেঞ্চাৰ ৰোগী। ছ'চিয়েল মিডিয়াত এইদৰেই পারবিন সুলতানাই দুখেৰে লিখিছে, কেঞ্চাৰ ৰোগী হোৱাটো মোৰ দুখ নেকি? এই পোষ্টটো শ্বেয়াৰ কৰিছোঁ কেৱল এইটো জানিবলৈ যে এজন স্বামীয়ে পত্নীৰ বেয়াৰ সময়ত কেনেকৈ সলনি হ'ব পাৰে। কেঞ্চাৰ ৰোগ ধৰা নপৰাকৈ বা চিকিৎসা অবিহনে দুবছৰ জীয়াই থকাটো সম্ভৱ নে? এনে এক অমানৱীয় অবৈধ অন্যায় কাৰ্য মোৰ লগত ঘটিল যে মোৰ জীৱনটো ধ্বংস হৈ গৈছে আৰু স্বামীৰ পৰা মানসিক আৰু শাৰীৰিক দুয়োটা হাৰাশাস্তি পাইছোঁ। মোৰ শহুৰৰ মতে কেঞ্চাৰ ৰোগী হোৱাটো মোৰ দুখ। আমি দুবছৰ হ'ল বিয়া হোৱা, 7 বছৰ ধৰি চিনাকি। মই মোৰ স্বামী আৰু শহুৰেকক কৈছিলোঁ কেইবাবাৰো যে মোক উপযুক্ত চিকিৎসাৰ প্ৰয়োজন, কিন্তু মই মোৰ স্বামী আৰু তেওঁ পৰিয়ালৰ পৰা কোনো ধৰণৰ আৰ্থিক সহায় নাপালোঁ। তেওঁলোকে মোক জোৰকৈ মোৰ ঘৰৰ পৰাহে পইচা আনিবলৈ কয়। 2023 চনৰ ডিচেম্বৰ মাহৰ 17 তাৰিখে চেন্নাই এপ'ল' কেঞ্চাৰ হস্পিটেলত মোৰ সোঁফালৰ স্তন কেঞ্চাৰ ধৰা পৰাৰ পিছত মোৰ স্বামী মোৰ লগত মাত্ৰ কেইদিনমান আছিল। তাৰ পাছত মোক চেন্নাইত মোৰ পৰিয়ালৰ সৈতে এৰি থৈ গুচি আহি আৰু ক'লে যে সেয়া চোৱা চিতাৰ দায়িত্ব তেওঁৰ নহয়। জানুৱাৰী প্ৰথম সপ্তাহত ঘৰলৈ আহি গুৱাহাটীৰ আন এগৰাকী মহিলাৰ সৈতে থিতাপি ল'লেহি। তেওঁ মোক এৰাই চলিছে যেন মই ইতিমধ্যে তেওঁৰ কাৰণে মৰি গৈছোঁ। এয়া হৈছে এগৰাকী দুৰ্ভগীয়া মহিলাৰ বিননি। মানুহ কিয় ইমান নিষ্ঠুৰ হ'ব পাৰে? যিগৰাকী মহিলাৰ 7 বছৰ ভাল পাইছিল, নিজ ইচ্ছাৰে বিবাহ কৰাইছিল, সেইগৰাকী মহিলাৰ এই জটিল ক্ষণত এইদৰে স্বামীগৰাকীয়ে এৰি দিয়াটো কিমান যুক্তিসংগত? মানৱীয় খাতিৰতেই হওক, এইদৰে এগৰাকী কেঞ্চাৰ ৰোগীক এৰাটো কি বুলি ক'ব আপোনালোকে?